ছাব্বিছ এপ্ৰিলৰ দিনৰ ভাগত আজি মই লখিমপুৰ জিলাৰ বিভিন্ন অঞ্চলত যেতিয়া নিৰ্বাচনৰ পঞ্চায়ত নিৰ্বাচনৰ কেম্পেইন কৰি ঘূৰি ফুৰিছিলোঁ তেতিয়া মই এটা বাক্য ক'লোঁ যিটো বাক্যই এতিয়া মোক বৰ অস্বস্তিত পেলাইছিল সেইকাৰণে সেই বাক্যটো উঠাই ল'বৰ কাৰণে আৰু মোৰ ভুলটো স্বীকাৰ কৰিবৰ কাৰণে মই এই ভিডিঅ'টো বনালোঁ এতিয়া ৰাতি এটা বিছ হৈছে এক বাজি বিছ মিনিট গৈছে ছাব্বিছ তাৰিখ ৰাতি বুলিও ক'ব পাৰে বা সাতাইছ তাৰিখ পুৱা বুলি আপুনি ক'ব পাৰে মই এইমাত্ৰ নিৰ্বাচনৰ কাম কাজ সামৰি লখিমপুৰত প্ৰচাৰ কাৰ্য সামৰি থকা ঠাই আহি পাইছোঁহি এই মুহূৰ্তত মই ক'ব খুজিছোঁ যে আজি দিনৰ ভাগত মই কৈছিলোঁ যে বিজেপিক ভোট নিদিয়া বিজেপিক ভোট দিয়া মুছলমানসকল কাফেৰ যিসকল মুছলমানে বিজেপিয়ে বিজেপিক ভোট দিয়ে সেইসকল নৰকত যাব মই এনেকুৱা ধৰণৰ বাক্য এটা কৈছিলোঁ এই বাক্যটো মোৰ ভুল আছিলে এতিয়া মোৰ সকলো বন্ধু মহল আৰু মোৰ দলীয় সতীৰ্থসকলে মোক এনে এটা বাক্য কোৱাৰ কাৰণে সমালোচনা কৰিছে কৈছে যে মোৰ নিচিনা এজন যুক্তিবাদী আৰু প্ৰগতিশীল মানুহে এনেকুৱা এটা তৰল এনেকুৱা এটা ধৰ্মীয় চেণ্টিমেণ্ট থকা এনেকুৱা ধৰণৰ ধৰ্মীয় এনেকুৱা ধৰণৰ বক্তব্য কেতিয়াও প্ৰকাশ কৰা উচিত নাছিল এয়া অযুক্তিকৰ বক্তব্য আৰু এইটো এটা ধাৰ্মিক মানুহে কোৱা ধৰ্মক লৈ ধৰ্মভীৰ মানুহে কোৱা কথাৰ ভাগিৰে আন একো নহয় বুলি মোক প্ৰত্যেকজন মোৰ সতীৰ্থ যিসকল মোৰ আদৰ্শগত যিসকলে আদৰ্শগতভাৱে ভাল পায় সেইসকলে মোক সকলোৱে সমালোচনা কৰিছে সেইকাৰণে এই মুহূৰ্তত মই সমগ্ৰ অসমবাসী ৰাইজৰ ওচৰত ক্ষমা বিচাৰিছোঁ যে মই এটা ভুল বাক্য কৈছিলোঁ যিটো ভুল বাক্য মোৰ মুখেদি ওলোৱাটো উচিত নাছিলে মই কৈছিলোঁ যে যিসকল মুছলমান লোকে বিজেপিক ভোট দিয়ে সেইসকল কাফেৰ সেইসকল নৰকলৈ যাব এনেকুৱা ধৰণৰ আল্লাইক তেওঁলোকক শাস্তি দিব এনেকুৱা ধৰণৰ বক্তব্য এটা প্ৰকাশ কৰিছিলোঁ মই আধ্যায়িক বাক্যটো ক'ব নোৱাৰিব পাৰোঁ কিন্তু এনেকুৱা ধৰণৰ বাক্য এটা প্ৰকাশ কৰিছিলোঁ আচলতে গোটেই দিন ৰাত যোৱা কিছুদিন ধৰি একেৰাহে প্ৰচাৰ চলাই থকাৰ কাৰণে মই যথেষ্ট এনেকুৱা ধৰণৰ প্ৰত্যেক দিনাই বিশখন পঁচিছখন মিটিঙত এনেকৈ ভাষণ দি থকাৰ কাৰণে আকস্মিকভাৱে চিন্তা নকৰাকৈ এনেকুৱা ভুল বাক্য এটা কৈ পেলালোঁ সেইকাৰণে সকলো ৰাইজে মোক ক্ষমা কৰিব আৰু মোৰ সতীৰ্থ যিসকল বন্ধু দলৰ যিসকল সতীৰ্থ যিসকলে এই বাক্যটো কোৱাৰ কাৰণে মোক বেয়া পাইছে মই অযৌক্তিকৰ কথা কৈছোঁ বুলি কৈছে মই ধৰ্মীয় চিন্তাৰ কথা কৈছোঁ বুলি কৈছে মই প্ৰগতিশীল চিন্তাৰ পৰা আঁতৰি গৈছোঁ বুলি যিসকলে কৈছে মই তেখেতসকলৰ ওচৰতো ক'ব খুজিছোঁ যে মই নিচৰ্তভাৱে ক্ষমা প্ৰাৰ্থনা বিচাৰিছোঁ মোৰ ভুল হৈছে মই এনেকুৱা বাক্য কোৱা উচিত নাছিলে মই ভৱিষ্যতে এনেকুৱা বাক্য নকওঁ গতিকে সকলো পক্ষকে সকলো ধৰণৰ সকলো ৰাইজকে মোৰ এনেকুৱা ভুল বাক্যৰ কাৰণে ক্ষমা বিচাৰিছোঁ আৰু মোক ক্ষমা কৰি দিবৰ কাৰণে আপোনালোকক আহ্বান জনাইছোঁ ধন্যবাদ জয় অসম